Hey guys, welcome back to my YouTube channel. Aji moi apnalok dekhabole goi asu frame bag cycle or road bike or frame bag eta order korisilo. Ahokson hetu eti unboxing koru. Etu hoy frame bag to. Ahokson apnalok dekhao. Wheel Up company hoy. Dekhate to bhal lagise. I hope jate material to bhal hok. এইটো কোম্পানীটো দেখিছে হুইল আপ লিখা আছে ওপৰত আপোনাৰ মোবাইল আপুনি ৰাখিব পাৰিব এইটো মোবাইল ৰাখিব পাৰিব ইয়াৰ ভিতৰত আপোনাৰ চেইন আছে এইটো দেখিছে এইটো চেইন আছে আপুনি এই বেক সাইড দি আপুনি মোবাইল ভৰাব পাৰে এইটো এখন মই পেলাই দিছোঁ এখন কোনো দৰকাৰ নাই এতিয়া ভিতৰত আৰামছে আপোনাৰ বহুতখিনি বস্তু আহি যাব যিহেতু আপুনি দেখা পাইছে এইটো দি আপোনাৰ আপুনি ফোন যদি ৰাখে ফোনৰ হেডফোনডাল আপুনি এইপিনেদি উলিয়াই আনিব পাৰে মেটেৰিয়েলটো খুব ভাল মেটেৰিয়েল দিছে এইটো পুৰা ৱাটাৰপ্ৰুফ হয় মই খুব ছেটিছফাই হৈছোঁ এইটো বলকচোন এতিয়া চাইকেলত ফিট কৰোঁ দেখিছে ফিটিং কৰিবলৈ ইমান কষ্ট নহয় বহুত সহজ হয় জাষ্ট আপুনি টেকিটা খুলিলে খুলি এইকেইটা লগাই দিলে এইটো চাওক লগাই দিয়া পাছত বস্তুটো মোৰ চাইকেলখনে তেনেকুৱা দেখিছে ইয়াতে এতিয়া কিমান কি বস্তু সোমোৱাই সেইখিনিও দেখাম মই আপোনাক মোৰ ওচৰত যি যি বস্তু আছে ইয়াতে ফোনটো লগায়ো দেখাম চাওক এইটো মই ফোন লগাই দিলোঁ এতিয়া ইয়াৰ ভিতৰত ফোনটো সোমোৱাই দিলোঁ টাচটো বহুত ভাল বহুত চফ্ট কোনো প্ৰকাৰৰ দিগদাৰ নহয় আপোনাৰ ইউজ কৰিবলৈ কাৰণে ফুল্লি ৱাটাৰপ্ৰুফ হয় এইটো বস্তু আপুনি যেনেকৈয়ে যি হেৰি কৰে আপোনাৰ পূৰা ৱাটাৰপ্ৰুফ হয় যে দেখিছে মই টাচ কৰিছোঁ ধুনীয়াকৈ খোল খাই গৈছে এই আপোনাৰ দেখিছে জাষ্ট টাচ কৰিছোঁ আপোনাৰ ধুনীয়াকৈ খোল খাই গৈছে বস্তু মই আপোনালোকক এইটো যদি কিনিবলৈ বিচাৰে মই লিংকটো দি দিম শ্বেয়াৰ কৰিম লিংকটো আপুনি সেই লিংকটোত গৈ পিনে বস্তুটো কিনিবলৈ পাৰে এতিয়া চাওক ইয়াতে মই মোৰ এটা টিউব সোমাইছে ফাষ্ট এনাফ আপোনাৰ মোৰ এল এন কিট টুল কিট আৰু যদি আপোনাৰ কিবা মেডিচিন ল'বলগীয়া থাকে আপুনি ইয়াত ধুনীয়াকৈ লৈ বস্তুটো এনেকৈ চেইনডাল মাৰি দিলে বাছ দেখিলে এতিয়া ধুনীয়াকৈ আপোনাৰ একদম একদমেই নিখিলে চব ধুনীয়াকৈ ফিট হৈ আছে চাব পাৰে মোবাইল ইউজ কৰিবলৈ হ'লে আপুনি ধুনীয়াকৈ আপুনি জি পি এছ লগাই ইয়াৰ পৰা ধুনীয়াকৈ যাব পাৰে চ' গাইজ আপোনালোকে দেখিলে মই কেনেকৈ ফিটিং কৰিলোঁ ফিটিং কৰাটো বহুত সহজ হয় যদিহে আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব
Bye.